নমস্কাৰ মই সুস্মিতা লৈ আহিছোঁ এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ পুনৰ ৰাজ্যত সংঘটিত হৈছে এনকাউণ্টাৰৰ ঘটনা পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে পুনৰ আৰক্ষীৰ বন্দুকেৰে ওলাইছে গুলী আৰু গুলীবিদ্ধ হৈছে আলফাৰ প্ৰাক্তন সদস্য ৰাহুল হাজৰিকা ওলফে লাডেন আমি লৈ আহিছোঁ বিশেষ খবৰ দেখিবলৈ পোৱা গৈছে ৰাজ্যত পুনৰ গুলী চালনাৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত পুনৰ গুলী চালনাৰ ঘটনা সংঘটিত হৈছে পুনৰ আৰক্ষীৰ বন্দুকেৰে ওলাইছে গুলী আৰু লগতে গুলীবিদ্ধ হৈছে প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন এতিয়া গুলীবিদ্ধ হৈছে আৰু আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছে ৰাহুল হাজৰিকা ওৰফে লাডেন আৰু লগতে পৰিয়ালৰ লোকে এতিয়া জানিবলৈ দিছে যে আৰক্ষীয়ে নিশা প্ৰায় 2 মান বজাত ঘৰৰ পৰা উঠাই লৈ গৈছিল লাডেনক আৰু ইয়াৰ পাছতে কিছু সময়ৰ পিছে পূৰ্বে গুলীবিদ্ধ হোৱাৰ খবৰ পাইছে পৰিয়ালে আৰু লগতে জানিব পৰা মতে এক সময়ৰ আলফা সদস্য আছিল লাডেন ওৰফে ৰাহুল হাজৰিকা আৰু 5 বছৰ পূৰ্বে আত্মসমৰ্পণ কৰিছিল আৰু লগতে মৰাণৰ লাচিত নগৰত ভাড়াঘৰত থকা লাডেনে পূজাৰ সময়ত নিজৰ ঘৰতে আছিল কিন্তু বৰ্তমান গুলীবিদ্ধ লাডেনক ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত আছে আৰু লগতে দেখিবলৈ পোৱা গৈছে এইদৰে পুনৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে গুলীবিদ্ধ হৈছে এইবাৰ আলফাৰ প্ৰাক্তন সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন এবাৰ গুলীবিদ্ধ হৈছে পুনৰ আৰক্ষীৰ বন্দুকে গৰজি উঠা পৰিলক্ষিত হৈছে পুনৰ আৰক্ষীৰ বন্দুক গৰজি উঠিছে আৰক্ষীৰ বন্দুকেৰে পুনৰ ওলাইছে গুলী এবাৰ আৰক্ষীৰ গুলীত বন্দুকত এবাৰ গুলীবিদ্ধ হৈছে প্ৰাক্তন আলফা সদস্য ৰাহুল হাজৰিকা এবাৰ গুলীবিদ্ধ হৈছে আৰু নিশা প্ৰায় 2 মান বজাত এই ঘটনা সংঘটিত হৈছে অৰ্থাৎ নিশা প্ৰায় 2 মান বজাত ঘৰৰ পৰা উঠাই লৈ যোৱা হৈছে আৰক্ষীয়ে লাডেনক ঘৰৰ পৰা উঠাই লৈ গৈছিল আৰু তাৰে পাছতে কিছু সময়ৰ পাছতে আচলতে গুলীবিদ্ধ হোৱাৰ খবৰ পাইছে পৰিয়ালে আৰু ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে আলফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন সম্প্ৰতি ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে আৰু এইটো দেখিবলৈ পোৱা গৈছে মৰাণৰ খটখটিৰ খেল মাটিত এই ঘটনা সংঘটিত হৈছে আৰু ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে গম পাওঁ মানে মইতো মা খাওঁ মোৰ নাম আৰতী হাজৰিকা কিন্তু ৰাতি যোনটো ঘটনা বাপেকে বিৱৰণী কৰিলে কিন্তু এতিয়া যোনটো খবৰ পালোঁ প্ৰায় আধা ঘণ্টামান আগত ছোৱালীজনী আকৌ বিচাৰি ক'ৰবালৈ যাওঁ বুলি ওলালে তাৰপিছত দেখি শুনিলোঁ কোনোবা ফোন কৰিলে নে কেনেকৈ শুনিলে ছোৱালীজনী আৰু বোৱাৰীজনী যে আমাৰ ল'ৰাটোক গুলীয়াই দিলে বুলি গুলীয়াবলৈ তেওঁকতো আমাৰ ঘৰৰ পৰা উঠাই লৈ যোৱা নাই ল'ৰাটোক যেতিয়া গুলীয়াব লাগিছিলে তেতিয়া গুলীয়াব লাগিছিলে হয়তো আলফা কৰি তেওঁবিলাক কিবা কৰিছিলে সেইটো আলফাক আমি নাজানো আমাৰ ঘৰ তেনেকৈ ছিষ্টেমৰ নহ'ল গতিকে আমি আলফাৰ বিষয়ে নাজানো মোৰ ল'ৰাটো কেনেকৈ আলফাক জড়িত হ'ল আমি নাজানো কিন্তু যি হ'ল সেইখিনি আলফাৰ কথা হৈ গ'ল এতিয়া বৰ্তমান সি য'ত যেনেকৈ কৰি মেলি পৰিয়াল চলাই খাই আছে ভাড়াঘৰতে থাকে অৱশ্যে তাৰপিছত এতিয়া কালি যোৱা নিশা যোনটো পুলিচে আহিলে প্ৰথমে দৰ্জা খুলিয়াই মই যেতিয়া উঠিলোঁ তেতিয়া মই চাইছোঁ সুধিলোঁ আপোনালোক কিহৰ কাৰণে আহিছে তেওঁ ক'লে নহয় বোলে আমি ৰাহুলক বিচাৰি আহিছোঁ কি কৰিলে মই সুধিছোঁ তেওঁবিলাকে কি ল'ৰাটো কি কৰিলে আপোনালোকে নিব আহিছে তেওঁবিলাকে একোৱেই নক'লে একোৱেই নক'লে তাৰপিছত আপোনালোকে ডিব্ৰুগড়ৰ পৰা আহিছে আমাৰ মৰাণ থানা তাৰপিছত ক'লে নহয় বোলে আছে বোলে মৰাণ থানাৰ পৰা তাৰপিছত মৰাণ থানাৰখিনিক আপোনালোকে মৰাণ থানা নেকি বুলি সুধিলোঁ অঁ হয় বোলে তাৰপিছত ল'ৰাটো বেচেৰাটো একো কৰিছে নাই কৰা সেইটো আমি কিন্তু নাজানো কাৰণ আমি মাক বাপেকে সেইবিলাক নাযাওঁ এই দোকানটো লৈ চলি আছোঁ বাপেকে ক'ৰবাত কিবা পালে হাজিৰা চাজিৰাও কৰে তেনেকৈ আমি খাই আছোঁ গতিকে আমি এই আলফা আৰু পুলিচৰ বিষয়ে আমি সেইবিলাক নাজানো তেওঁবিলাক আহিলে ল'ৰাটোক লৈ গ'ল ভালে কুশলে আমি লৈ যোৱা ল'ৰাটোৰ আগত শুনিবলৈ পালোঁ যে মোৰ ল'ৰাটোক গুলীয়াই বোলে ক'ৰবাত পৰি আছে সেইটোতো সম্ভৱেই নহয় কাৰণ চৰকাৰক কোনে অধিকাৰ দিলে চৰকাৰ হ'ল বুলিয়েই যে আৰক্ষীয়ে গুলীয়াব পাৰে ভাল ল'ৰা এটাক এনেকুৱা ডাঙৰ কাম এটা কৰিলে নেকি যে তেওঁক যে তেনেকৈ এটা হেৰি কৰিলে গুলীয়াব পৰা হ'ল এনেকৈ এনেকৈ কেছবিলাক হৈ আছে যি বাপেক মাকক কাটি মেলি মানুহক কাটি মেলি থকা মানুহক আজিলৈকে ফ্ৰীকে ছুটি দি দিছে আৰু মোৰ ল'ৰা কি কাম কৰিলে যে তেওঁক গুলীয়াবলগীয়া হ'ল আৰু কিহৰ কাৰণে গুলীয়াবলগীয়া এইটো কিন্তু আৰক্ষীয়ে আমাক কিন্তু আমাৰ মাক বাপেকক আমাৰ পৰিয়ালক কিন্তু আমাক বিৱৰণী দিবই লাগিব আৰু সেইটো দিবই লাগিব আৰু মৰাণ থানাই কিন্তু আমাৰ ল'ৰাটোক যেনেকৈ নিছিলে সেইটো আমাক উত্তৰটো দিব লাগিব কি কাৰণে গুলীয়ালে সেইটো আমি আমাক জনাব লাগিব ধন্যবাদ নমস্কাৰ হঠাৎ মানে পুলিচ আহিলে পুলিচ আহি পেলাই চাৰি স্কোৱাৰ মানে গৈ পেলাই গোটেই ৰাউণ্ড হেৰি কৰিলে মই ঘূৰি হেৰি কৰি থ'লে তাৰপিছত আৰু ঢকিয়া ঢকি কৰিলে দৰ্জাখন খুলিবলৈ ক'লে আমি খুলি মেলি দিলোঁ বোলে ৰাহুল আছে নাই বুলি ক'লে মোক ক'লো আছে শুই আছে তাৰপিছত তুলিলে তুলি অনাৰ পিছত আৰু উলিওৱাৰ পিছত সি কাপোৰ চাপোৰ পিন্ধিলে পিন্ধি পিছত লৈ গ'ল মই ক'লো
কোন থানা হয় মৰাণ কি কয় তেওঁলোকে কৈছে মই মৰাণ থানাৰ হয় মৰাণ থানাৰ হয় আমি ক'ত নিম মৰাণলৈ নিম বুলি ক'লে মৰাণ থানা তাৰপিছত তেতিয়া এই গেটখন এইখন ওলাই পেলাই খুলি চাইছোঁ যে গাড়ী চাৰিখন একদম মানে একেই গাড়ী মানে তাৰপিছত সেই আগত বোলে দুখন আছিলে দুখন মই নিজে দেখা নাই তিনিআলিত আছিলে চাৰিখন গাড়ী লৈ আহিছোঁ আহি পেলাই তাক লৈ গুচি গ'ল ৰাতি দুটা বাজি বোলে দুটা বাজি পাঁচ পোন্ধৰ মিনিটমান হৈছিলে নেকি এনেকুৱা সময় তাৰপিছত আৰু মোৰ ল'ৰাটো আৰু ছোৱালীজনী লগে লগে গ'ল তাহাঁতৰ পিছে পিছে মৰাণ থানা গাড়ীখন এইফালে গুচি গ'ল আৰু বাকী তাহাঁতক পঠিয়াই দিলোঁ এইফালে এতিয়া কি গম পাইছে আপুনি মই এতিয়ালৈকে গম পোৱা নাই এতিয়া মানে মই থানাত গ'লোঁ থানাত ক'লে একো নকৰোঁ বুলি ক'লে ৰাতিপুৱা এতিয়া শুনিলোঁ মানে এইমাত্ৰ মোৰ মানুহজনীয়ে ক'লে বোলে মোকতো ৰাস্তাত নক'লে মই বেজি ল'বলৈ গৈছিলোঁ আহি অফিচত ক'লে ৰাহুলক গুলিয়াই দিলোঁ বোলে গুলিয়াই দিলে বেলেগ মানুহ এজনে তাত বোলে নলাত পৰি থকাটো অৱস্থাত পালে বোলে পাই পেলাই তেওঁক তুলি পেলাই লৈ গৈছে ডিব্ৰুগড় মেডিকেলত কোন মেডিকেলত থৈছে সেইখিনিলৈকে নাজানে মানে আৰক্ষীয়ে লৈ গৈছে নাই নাই বেলেগ মানুহ কোনো আৰক্ষী ফাৰক্ষী নিয়া নাই কি নাম আপোনাৰ ৰাহুল হাজৰিকা আৰু কিবা নাম লাডেন লাডেন অসম কি কৰে এইটো চালফা আলফাত আছিলে আলফাৰ পৰা চিলিণ্ডাৰ কৰিলে চিলিণ্ডাৰ কৰি পেলাই এতিয়া কিবা কিবি বেপাৰ চেপাৰ কৰে আৰু পৰিয়ালত কোন কোন আছে তেওঁৰ ঘৈণীয়েক এজনী আছে আৰু ঘৈণীয়েকজনী আছে বাচ্ছা এটা আছে দুবছৰীয়া আপুনি দেউতা মই তাৰ দেউতা মোৰ ল'ৰা মোৰ নাম উমা হাজৰিকা আপুনি কি কৰে মোৰ দোকান আছে দোকানখন চলাই থাকোঁ আৰু দোকানে চলি থাকে কোন চনত চিলিণ্ডাৰ হৈছিল এইটো হ'ল আজি চাৰি পাঁচ বছৰ কিমান চনটো মই পাহৰিলোঁ নাই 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 অঁ প্ৰশিক্ষণ লৈছিলে প্ৰথমতে সি আছিলে মানে এই হেৰিত পঢ়িছিলে ডি বি আই কলেজত খাৰঘুলিত খাৰঘুলিত পঢ়ি মেলি আহিলে আহি পেলাই খাৰঘুলিত পঢ়ি পেলাই আহি পেলাই সি ছেমছাং কোম্পানীত কাম কৰিছিলে কাম কৰিলে যিকোনো খবৰৰ বাবে যোগাযোগ